পুনৰবহিৰাজ্যত অসমৰ জীয়াৰীৰ হাৰাশাস্তি বিহাৰৰ স্বামীয়ে হাৰাশাস্তি চলাইছে অসমৰ জীয়াৰীক পুনৰবাৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে প্ৰাণ ভিক্ষা খুজিছে অসম চৰকাৰৰ ওচৰত ফেচবুক যোগে ভুক্তভোগী মহিলাগৰাকীৰ নাম হৈছে মীনা কৰ্মী দেৰগাঁৱৰ নেঘেৰিটিং ফেদাবস্তিৰ ঘৰ মীনাৰ ডেৰ বছৰ পূৰ্বে পলুৱাই নি বিয়া কৰোৱাইছিল এজনে বিহাৰৰ যুৱকজনৰ নাম শেডী মুখীয়া সাত মাহৰ গৰ্ভৱতী মীনাকাৰীৰ স্বামীৰ পলায়ন ফলত নাজল নাথল অৱস্থাৰ সন্মুখীন হৈছে মীনা শেষত পৰিত্ৰাণৰ উপায় বিচাৰি সহায় লৈছে ফেচবুকৰ জৰিয়তে ফেচবুক পষ্ট দি উদ্ধাৰ কৰিবলৈ চৰকাৰক আহ্বান নেঘেৰিটিঙৰ মাতৃগৃহৰ লোক কাষ চাপিছে আৰক্ষীৰ আমাৰ ছোৱালী হয় বিহাৰৰ ল'ৰা মোক বিয়া পাতিলে বিয়া পাতি পেলাই মোৰ গৰ্ভৱস্থিত পেটত মোৰ সাত মাহৰ কেঁচুৱা এটা আছে ল'ৰাই গৰ্ভৱস্থা কৰি পেলাই অসমৰ পৰা বিহাৰ হায়দৰাবাদলৈ পলাই গ'ল পলাই পেলাই ফোনো নকৰে ফোনো ৰিচিভ নকৰে বিজি কলত ভৰাই থৈছে মই ঘৰ এখেতৰ ঘৰ আহি পালোঁ পোৱাৰ আগত বুঢ়া বুঢ়ীয়ে কষ্ট দিছে খোৱা পিন্ধাত কষ্ট দিছে বজাৰ হাত একো পাচলি বজাৰ কৰি নানে আৰু মোক কাম বন কৰিবলৈ কয় ইটো কৰ সিটো কৰ সেইবোৰ কয় বুঢ়ীয়ে ৰাতিপুৱা শুই উঠি পেলাই বকিয়ে থাকে চাহ অকণো নিজৰ পৰা বনাই নাখায় মই এনেকুৱা মানুহজনী কেনেকৈ কৰি থাকিম আৰু কেনেকৈ কৰি খাম আপোনালোক বিচাৰ কৰক অসম চৰকাৰে মোক হাত জোৰ কৰি কৈছোঁ আপোনালোক মোক সহায় কৰক মই বাহিৰৰ ছোৱালী হয় তাত কেনেকৈ কৰি থাকোঁ কেনেকৈ কৰি কি কৰোঁ